আজি গোলাঘাটৰ গোলাঘাটৰ ৰঘুনাথ চাব গ'লো সকলোকে পবিত্ৰ ৰমজানৰ বহুত বহুত শুভেচ্ছা আৰু মই আছোঁ কিমান মানুহ আহিছে চব একদম দূৰ দূৰ দেখিছে আপোনালোকে বন্ধুসকল নামাজ পঢ়া টাইম হৈছে আৰু সকলো মানুহ উঠি আহিছে আৰু এতিয়া ওলাইছোঁ নামাজ আদায় কৰি আৰু এতিয়া যাব লাগিব যোৰহাটৰ অনুষ্ঠানলৈ আৰু তাত যোৱাৰ কাৰণ হৈছে যিসকল লোক মৃত্যু হয় তেওঁলোকৰ আত্মাৰ সদগতি কামনা কৰিবলৈ আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰা হয় আৰু আমাৰ মুছলিম ধৰ্মত কোৱা হয় জিয়াৰ পৰা অৰ্থাৎ মানে তেওঁলোকৰ আত্মাৰ শক্তি কামনা কৰিবলৈ আল্লাহৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰা হয় যাতে তেওঁলোকে য'তে আছে শান্তিৰে থাকক ভালে থাকক সেইটোৱে বিচাৰোঁ আল্লাহে তেওঁলোকে ৰাখিছে তেনেকৈ ৰাখক গতিকে আমি ইয়াৰ পৰা আমি দুনিয়াৰ কাম কামনা কৰোঁ আৰু ঈদগাহ ফিল্ডখনৰ ভিতৰত ইমানেই মানুহ ভিৰ হ'ল যে এসব আপোনালোকে দেখিছে ৰাস্তাতে এওঁলোকে নামাজ আদায় কৰিবলগা হৈছে আৰু ইয়াত প্ৰত্যেক বছৰে মানে ঈদগাহত সকলো ভাই বন্ধুক মানে লগ হয় সেইকাৰণে ভাল লাগে আৰু সেইকাৰণে ভিৰটো বেছি হয় যোৰহাটৰ ঈদগাহ হয় ঈদগাহত আমি সকলোৱে একেলগে নামাজ পঢ়িলোঁ সকলো ভাই বন্ধুসকল আৰু এনেকুৱা পালে ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰি দিব আৰু যদি চেনেলটো নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ বেলেগ এটা ভিডিঅ' আপোনালোকক সকলোকে লগ পাম ভাল লাগিল আজি আপোনালোকক দেখুৱালোঁ ঈদগাহৰ গোটেই পৰিৱেশটো দেখুৱালোঁ দেখুৱাবলৈ চেষ্টা কৰিলোঁ চব বন্ধুসকল এতিয়া আহি পাইছোঁহি যোৰহাটৰ ঢেকাপতিত আছোঁ আৰু পিছফালে দেখিছে যিটো ৰ'দ দেখিছে চাওকচোন কিমান ভিৰ নিৰ্ভিৰ ৰ'দ দেখিছে আপোনালোকে ঢেকাপতিত মানে পূৰা ধুনীয়াকৈ সজাইছে আৰু দেখুৱালে আপোনাৰ চেষ্টা কৰিম চাই থাকিব এতিয়া বলক দেখুৱাই আছোঁ চাই থাকোঁ আৰু এয়া চাওক প্ৰথম যিখন গেট দিছে এইখন চাওক কি মজাকৈ সজাইছে দেখিছে চাওক কিমান ধুনীয়াকৈ সজাইছে দেখিছে আৰু এয়া হৈছে আমাৰ যোৰহাটৰ ঢেকাইপতি মছজিদ হয় জামে মছজিদ আৰু কিমান ডাঙৰ মছজিদ দেখিছে আপোনালোকে এয়া হৈছে জামে মছজিদ চাওক মছজিদ ঘৰটো আপোনালোকক দেখুৱাই দিছোঁ অকণমান দেখুৱাই দিছোঁ দেখাবলৈ চেষ্টা কৰিছোঁ আৰু চাওক নাইটো ছেকেণ্ড গেট এখন আৰু এইখন চাওক না কিমান ধুনীয়া এখন গেট আৰু পুৰা ধুনীয়াকৈ সজাই আছে এতিয়ালৈকে আৰু ৰাতিলৈ লাইটৰ মানে কাম কৰি আছে ৰাতিলৈ আৰু ভাল লাগিব ৰাতিৰ পৰিৱেশটো দেখিবলৈ চেষ্টা কৰিম আৰু এইবোৰ পুৰা ধুনীয়াকৈ ৰাস্তাত কাৰ্পেট পাৰি দিছে দেখিছে আপোনালোকে আৰু চাওক এইফালে মাজেদি একদম ফুল লগাই দিছে ফুল নাই বাৰু ডাল লগাই দিছে আৰু চাওক মানে কি ক'ম আৰু বহুত ধুনীয়া লাগিছে দেখি আৰু আপোনালোকে কেনেকুৱা লাগিছে কমেণ্ট বক্সত কমকৈ জনাব তেতিয়া ভাল লাগিব আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ লাইক এটা কৰিব আৰু যদি চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই কম্পানি
আৰু ওপৰ দেখিছে লাইটৰ কানেকচন কৰি দিয়া হৈছে পুৰা ধুনিয়া হ'ব আৰু ৰাতি পৰিউতে দেখিলে চেষ্টা কৰিম ইয়াৰ ফালে দাদা এজনে লাইটৰ কাম কৰি আছে দেখিছে আপোনালোকে দাদা আসসালামু আলাইকুম ঈদ মোবাৰক কিমান দিনৰ পৰা চলি আছে আপোনাৰ কিমান দিন সাত দিনমান হৈ গ'ল আৰু আজি কেনেকুৱা লাগিছে ভাল লাগিছে ৰাতিলৈ হৈ যাব ন কমপ্লিট হৈ যাব ৰাতিলৈ কমপ্লিট হৈ যাব ঠিক আছে আহিছোঁ এইফালে দাদাজনে কাম ধুনীয়াকৈ কৰি আছে আৰু প্ৰত্যেকটো গেটত মানে পুৰা ফুলেদি পৰা ধুনীয়াকৈ সজাই দিছে দেখিবলৈ পাইছে চাওক না কি মজা লাগিছে দেখি আৰু সকলো ভাই বন্ধু আজি একেলগ হৈছোঁ ভাল লাগিছে আৰু সকলোকে এইখনতে পবিত্ৰ ৰমজান ঈদৰ বহুত বহুত শুভেচ্ছা আৰু মৰম জনালোঁ আৰু যেন এই একতা আৰু ভাতৃত্ববোধ সদায় এনেদৰে বান্ধ খাই থাকে তাৰে কামনা কৰিছোঁ আৰু এইখিনিতে চাওকচোন পুৰা ধুনীয়াকৈ সজাই দিছে দেখিছে আপোনালোকে কাৰণ ধুনীয়াকৈ সজাইছে ফটো তুলিবৰ কাৰণে চেলফি ল'বৰ কাৰণে আৰু বহুত ইয়াত ফটো তুলি আছে অৱশ্যে মই তুলিবলৈ কোনো নাই বাৰু এতিয়া মই অকল অকলশৰীয়া মই দেখুৱালোঁ আৰু চাওক না এইফালে পুৰা ধুনীয়া হৈছে পৰিৱেশটো আৰু মোৰ পিছফালে বহুত ভাই বন্ধুসকল আছে আৰু ইয়াত আমাৰ কেকা এজন পালোঁ আমাৰ ইউটিউবৰ চেনেল এটা আছে তেখেতৰ দীঘল ব্লগ বুলি সকলোৱে চাব চাৰ্চ কৰিব আৰু কেকাজনক লগ পাই খুবেই ভাল লাগিল আজি যোৰহাটত প্ৰথম কৰিছোঁ বহুত ভাল লাগিছে তাকে আজি এতিয়া মানে প্ৰথম ঈদগাহ নামাজ পঢ়ি ইয়াত ঢাকাপতি যিটো কবস্থান তালৈ আহিলোঁ জিয়াত কৰিলোঁ বহুত ধুনীয়াকৈ সজাইছে বহুত কষ্ট কৰিছে ডেকা ভাইসকলে মানিব লাগিব আৰু লগতে এওঁ ভিডিঅ'বিলাক চাই যাব ছাপোৰ্ট কৰিব আৰু মৰম দিব আৰু তেওঁ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই আগুৱাই যাব সহায় কৰিব ধন্যবাদ আৰু সকলোকে অসমবাসী ৰাইজকে মই মোৰ ফালৰ পৰা আৰু আমাৰ মুছলিম ভাইসকলৰ ফালৰ পৰা পবিত্ৰ ঈদ উল ফিতৰ উলগ যাচিলোঁ আৰু ঈদলৈ চবকে নিমন্ত্ৰণ কৰিলোঁ আহিব ঠিক আছে অলপ পাই ভাল অ'কে আৰু এয়াই আছিল এজন বন্ধু এজন মানে দাদা চ' লগ পাই দেখালে ভাল লাগিল আৰু এইফালে চাওক আপোনালোকক দেখুৱাইছোঁ আৰু এইবোৰ দেখিছে আপোনালোকে লাইটৰ কানেকশ্যন কৰি আছে আৰু ৰাতিলৈ হ'ব লাইটৰ কানেকশ্যন ৰাতিৰ পৰিৱেশটো আৰু দেখিবলৈ ধুনীয়া হ'ব আৰু আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আকৌ ৰাতি এবাৰ আহিম দেখুৱাম আপোনালোকক পৰিৱেশটো আৰু এইটো ৰাস্তাই গৈ থাকিলে পামগৈ আমি এতিয়া যোৰহাটৰ কবৰস্থান যিটো আপোনাৰ এয়াই যোৰহাটৰ ঢেকাপতি ৰোড এইখিনিতে শেষ হৈছে আৰু এয়া হৈছে আপোনাৰ কবৰস্থান ৰোড আৰু এইটো কবৰস্থান দেখিছে চাওক বোলে কিমান মানুহ দেখিছে আপোনালোকে